So hey guys, welcome back to my channel. So আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক ইউটিউব চেনেলৰ বাবে কেনেকৈ ইন্ট্ৰো বনাই তাক হেতু কম এন্ড কি দুটা এপছ কম আৰু এটা ৱেবসাইট কম তো বলক ভিডিঅ' ষ্টাৰ্ট কৰোঁ এন্ড মই ভাবিছোঁ যে আজিৰ পৰা এই এনেকুৱা ভিডিঅ' দিলে অলপ বাহিৰৰ নেচাৰত মানে বাহিৰৰ খোলা পৰিৱেশৰ পৰা ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ ইন্ট্ৰোটো এন্ড বাকি ঘৰৰ ভিতৰৰ পৰা কেতিয়া কৰিম ৰুমৰ ভিতৰৰ পৰা সো আজি এনেকৈ কৰিলোঁ সো ভিডিঅ'টো কেনে লাগে ক'ব লাষ্টত এন্ড ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব সো বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ So guys, মই আপোনালোক তিনিটা এপছ এণ্ড ৱেবছাইট কম মানে দুটা এপ আৰু এটা ৱেবছাইট কম আৰু নাম্বাৰ 3 যিটো সেইটো হৈছে ইন্ট্ৰো মেকাৰ আপোনালোকে চাব পাৰে এইটো বহুত বেছি সিম্পল হয় এনেটো আপুনি প্লে ষ্টৰত পাই যাব ইয়াত আপোনালোকে ফ্ৰী আনলিমিটেড টেমপ্লেটছ পাব মোৰটো ইয়াত ভিআইপি লৈ থোৱা আছে যদি আপোনালোকে ল'ব ইচ্ছা কৰে তেতিয়া ল'ব পাৰে ল'লে আৰু বেছিকৈ আপুনি ফিচাৰ্ছ পাব এনেও বহুত ইয়াত ফ্ৰী পায় সো এইটো আছিল নাম্বাৰ 3 এতিয়া আমি নাম্বাৰ 2 ফালে আগবাঢ়ো গাইস নাম্বাৰ 2 যিটো এপ আহে সেইটো হৈছে কেনভাৰ আপোনালোকে চাও কিমান বস্তু বনাব পাৰিব ইয়াত বিভিন্ন ধৰণৰ বস্তু আছে সো আপোনালোকে এনেকৈ আনলিমিটেড টেমপ্লেটছ পাব এটো আপোনাৰ প্লে ষ্টৰত পাই যাব আপোনালোকে প্ৰিমিয়াম ফিচাৰ প্ৰিমিয়াম ললে বহুত বেছি ফিচাৰ্ছ পাব নললে আপোনালোকে চলি যাব আৰু নাম্বাৰ 1 মানে নাম্বাৰ প্ৰথমত এটো এপছ নহয় এটো ৱেবছাইট পেনজয়ত আপোনালোকে ক্ৰোম বা গুগলত সাৰ্চ কৰি এই পেনজয়ত সাৰ্চ কৰি আপোনালোকে আহিব পাৰে এটো চাওক আপোনালোকে ইয়াত আনলিমিটেড এটোটো গোটেই ফ্ৰীয়ে হয় ইয়াত আপোনালোকে কোনো ধৰণৰ পইচা দিয়াৰ প্ৰয়োজন নাই সো ইয়াত আপোনালোকে মোৰ ক্ৰিয়েচনত যায় বিভিন্ন ধৰণৰ টেমপ্লেটছ আছে যেটো ব্যৱহাৰ কৰিব পাৰিব আৰু ইয়াত ডাঙৰ ডাঙৰ কোম্পানীৰ ইন্ট্ৰোবোৰো আছে যেটো আপোনালোকে নিজৰ ষ্টাইলত ব্যৱহাৰ কৰিব পাৰিব সো এটো আছিল নাম্বাৰ 1ত সো আজিৰ ভিডিঅ'টো বাস এখিনি আছিল নেক্সট ভিডিঅ'ত লগ পাম টিল দেন টেক কেয়াৰ বাই বাই থ্যাঙ্কস ফৰ ওয়াচিং